নমস্কাৰ স্বাগতম কৰিছোঁ মোৰ স্কুল এক্টিভিটি ইউটিউব চেনেললৈ আজি এটা বিশেষ কন্টেন্ট লৈ আহিছোঁ আৰু আজি মই এক্সামৰ বিষয়ত কৈ আছোঁ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ এক্সামিনেশ্যন ওচৰত আহি পৰিছে আৰু এই সময়ত মই তোমালোকৰ বাবে এটা ভাল এটা ভিডিঅ' লৈ আহিছোঁ এই ভিডিঅ'ত তোমালোকক মই কেনেকৈ কৰি এক্সামিনেশ্যন প্ৰিপাৰেশ্যন কৰিব লাগে এক্সামৰ আগমুহূৰ্তত কেনেকৈ কৰি পঢ়িব লাগে আৰু এক্সাম পৰীক্ষা যেতিয়া তোমালোকে দিবা সেই সময়ত তোমালোকৰ ষ্টেট অফ মাইণ্ডটো কেনেকৈ হ'ব লাগে কেনেকৈ তোমালোকে এক্সামিনেশ্যন ফেচ কৰিবা সেই সকলো কথা মই তোমালোকক এই ভিডিঅ'ত মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ গতিকে এই ভিডিঅ'টো তোমালোকে লাষ্টলৈকে চাই থাকিবা শুনি থাকিবা ভালকৈ আৰু মনোযোগ দি শুনিবা আৰু লগতে তোমালোকৰ নিজৰ জীৱনত এইটো অৱলোকন কৰিব চেষ্টা কৰিবা নাম্বাৰ 1 থিং প্ৰিপেয়াৰ ৱেল ইন এডভান্স যেতিয়া আমাৰ এক্সামিনেশ্যন আহে তাৰ আগমুহূৰ্তত আমি বেছি দিন নাথাকে তেতিয়াহে আমি আৰম্ভ কৰোঁ নিজৰ পঢ়া শুনা কৰা কিন্তু এইটো এটা ফলছ ষ্টেপ একচুৱেলি আমি কি কৰিব লাগে এডভান্সত আমি প্ৰিপাৰেশ্যন কৰিব লাগে এক্সামিনেশ্যন অহা 2-4 মাহ আগৰ পৰা আমাৰ প্ৰিপাৰেশ্যনটো আৰম্ভণি হৈ যাব লাগে আৰু যি বিষয়বস্তু আমাৰ শিক্ষয়িত্ৰীসকলে আমাক বিদ্যালয়ত আমি ক্লাছৰুমত পঢ়ায় সেই সকল বিষয়বস্তু আমি ক্লাছৰ পৰা অহা পাছত আমাৰ নিজৰ ঘৰত আহি তাক আমি এবাৰ ৰিভিজন কৰিব লাগে গতিকে এনেকৈ এইটো প্ৰক্ৰিয়াৰ যদি তোমালোকে পঢ়া তেতিয়া ভাল হ'ব আৰু ৱেল ইন এডভান্স তোমালোকে এতিয়া পৰীক্ষাৰ কাৰণে 10 দিন 15 দিন থাকিল তেতিয়া যদি আমি পঢ়াটো আৰম্ভ কৰিলে তেতিয়া একো নহ'ব গতিকে আমি ৱেল ইন এডভান্স তাৰ মানে 2-4 মাহ 5 মাহ আগৰ পৰা আমি নিজৰ প্ৰিপাৰেশ্যনটো আৰম্ভ কৰিব লাগিব আশা কৰিছোঁ তোমালোকে সেই প্ৰিপাৰেশ্যনটো আৰম্ভ কৰিছা নাম্বাৰ 2 ক্ৰিয়েট এ ষ্টাডি টাইম টেবুল অৰ ষ্টাডি শেডিউল তোমালোকৰ নিজৰ এটা ষ্টাডি শেডিউল বনাব লাগে আৰু তোমালোকে বিশেষ কৰি তোমালোকৰ যোনটো সাবজেক্ট যোনটো বিষয়বস্তু তোমালোকে হাৰ্ড লাগে সেই বিষয়বস্তু অলপ বেছিকৈ তোমালোকে গুৰুত্ব দি আৰু যোনটো বিষয়বস্তু অলপ তোমালোকে ইজি নিচিনা লাগে সেইটো বিষয়বস্তু অকণ কম সময় দি এনেকৈ কৰি মানে তোমালোকে এটা শেডিউল বনাই ল'ব লাগে ৰাতিপুৱা কোনটো বিষয়বস্তু পঢ়িবা সন্ধিয়া কোনটো বিষয়বস্তু পঢ়িবা এই সকলোবোৰ তোমালোকে শেডিউল এটা টাইম টেবুল শেডিউল এটা বনাই তোমালোকে তৈয়াৰ কৰিব লাগে নাম্বাৰ 3 হ্যাভ এ গুড স্লিপ স্লিপিং ইজ ভেৰি ইম্পৰ্টেণ্ট ছাত্ৰ-ছাত্ৰীসকল টোপনি বহুত দৰকাৰী সেইকাৰণে তোমালোকে পৰীক্ষা সময়ত তোমালোকে টোপনি ক্ষতি বেছি কৰিব নালাগে যদি তোমালোকে টোপনি ক্ষতি বেছিকৈ কৰা তেতিয়া কি হ'ব তোমালোকৰ স্বাস্থ্য পাতি বেয়া হ'ব আৰু টোপনি ক্ষতি কৰিলে আমাৰ স্বাস্থ্যৰ ওপৰত বহুত বেয়া এটা প্ৰভাৱ পৰে আমাৰ স্বাস্থ্য পাতি বেয়া হয় আৰু কাৰণ আমাৰ যেতিয়া আমি টোপনি যাওঁ সেই সময়ত আমাৰ বিভিন্ন চেলছ আৰু তাৰপিছত বিভিন্ন অৰ্গেনছ টিচুজ আমাৰ ৰিপেয়াৰিং মোডত থাকে গতিকে যদি আমি ভালকৈ টোপনি নলওঁ সেইটো ৰিপেয়াৰিং নহ'ব আৰু চেলছ ডেমেজ হ'ব আৰু তাৰ ফলাফল আমি বিভিন্ন ধৰণৰ বেমাৰীৰ পৰা আমি গ্ৰস্ত হ'ব পাৰোঁ গতিকে ভাল এটা টোপনি লোৱাটো বিশেষ দৰকাৰী ইট এ হেল্ডি ব্ৰেকফাষ্ট সদায় আমি ব্ৰেকফাষ্টটো এটা ভাল এটা ব্ৰেকফাষ্ট পৰা আমাৰ দিনটো আৰম্ভণি কৰিব লাগে পৰীক্ষা আহিলে মানে যে আমি খোৱা বোৱা এৰি দিলোঁ সেইটো নহয় আমি খোৱা বোৱাটো আৰু ভালকৈ আমি খাব লাগে কাৰণ পঢ়া শুনা কৰিলে আমাৰ বহুত ধৰক ফিজিকেল লেবাৰ হয় আমাৰ মেণ্টেল লেবাৰ হয় গতিকে এই কাৰণে আমাৰ বহুত চেলছবোৰ ডেমেজ হয় আমাৰ বিভিন্ন ধৰণৰ খাদ্য আমাৰ মানে ধৰক পৌষ্টিক আহাৰ আমাক দৰকাৰী পৰে গতিকে আমি প্ৰটিনযুক্ত বস্তু ফেটছ কাৰ্বহাইড্ৰেট এই সকলো মিনাৰেলছ সকলো বস্তু আমাৰ পৰ্যাপ্ত মাত্ৰাত আমাৰ শৰীৰত দি থাকিব লাগে তাৰপিছত নেক্সট হ'ল ৰিড দ্য ইনষ্ট্ৰাকশ্যন কেয়াৰফুলি এইটো হ'ল যেতিয়া পৰীক্ষাত তোমালোকে সোমাবা পৰীক্ষা সোমোৱাৰ আগত তোমালোকে এডমিট কাৰ্ডত বা তোমালোকৰ যোনে শিক্ষয়িত্ৰীয়ে যি কথা তোমালোকে কয় যে কেনেকৈ কৰি তোমালোকে এক্সামিনেশ্যন তোমালোকে দিব লাগে সেই নিয়মাৱলী তোমালোকে চাই ল'বা ইনষ্ট্ৰাকশ্যনবোৰ ভালকৈ চাই ল'বা আৰু ভালকৈ সেই অনুযায়ী তোমালোকে পৰীক্ষাটো দিবৰ কাৰণে চেষ্টা কৰিবা আৰু যিকোনো বস্তু তোমালোকে বুজি পোৱা নাই ভালদৰে সেই বস্তুসকলে তোমালোকে শিক্ষক আৰু শিক্ষয়িত্ৰীৰ ওচৰত তোমালোকে দাঙি ধৰিবা সেই প্ৰশ্ন দাঙি ধৰিবা তাৰ বাবে তোমালোকে লাজ ভয় নকৰিবা মেনেজ ইয়ৰ টাইম ৱাইজলি তোমালোকৰ নিজৰ টাইম যোনটো থাকে 3 ঘণ্টা বা 2 ঘণ্টা যিকোনো এটা সময় যোনটো থাকে পৰীক্ষাৰ সময় 100 মাৰ্কৰ প্ৰশ্ন থাকিলে 3 ঘণ্টা থাকে 50 মাৰ্কৰ প্ৰশ্ন থাকিলে ধৰক জেনেৰেলি ইট ইজ 50 মিনিট 50 মাৰ্কছ কুৱেশ্যনছ হেভিং 2 আৱাৰ্ছ 2 ঘণ্টা সময় দিয়ে আৰু 30 মাৰ্কৰ প্ৰশ্ন থাকিলে 1 ঘণ্টা সময় থাকে গতিকে তোমালোকৰ
যেনে ধৰণে সময়টো দিয়া আছে সেই ধৰণে তোমালোকৰ নিজৰ যোনটো টাইম টেবুল এইটো টাইমটো মেনেজ কৰিবা ভালকৈ কোনটো প্ৰশ্নত কিমান সময় দিব লাগে কোনটো প্ৰশ্নত কিমান মাৰ্ক আছে যেনিবা ফৰ এক্সাম্পল 5 মাৰ্কৰ যোনটো প্ৰশ্ন তাক তোমালোকে অলপ বেছিকৈ সময় দিবা ধৰি লোৱা তোমালোকে 5 মিনিট দিব পাৰা বা 3 মিনিট 4 মিনিট দিব পাৰা 1 মাৰ্কৰ প্ৰশ্নৰ বাবে তোমালোকে 1 মিনিটতকৈ কম সময় দিব লাগে তোমালোকে যদি 1 মাৰ্কৰ প্ৰশ্নক তোমালোকে 5 মিনিট সময় দি দিয়া তেতিয়া তোমালোকৰ লাষ্টত গৈ তোমালোকৰ সময়টো মানে মেনেজ নহ'ব গতিকে সেই কাৰণে বহুত ছাত্ৰ ছাত্ৰীসকলে কিছুমান প্ৰশ্নবোৰ শেষত মানে ধৰক কৰিব নোৱাৰে সময় নথকাৰ বাবে গতিকে হেতি এৰি গুচি আহিবলগীয়া হয় গতিকে এনেকা নকৰিবা তোমালোকে ধৰক এক্সাম সময়ত তোমালোকে নিজৰ প্ৰশ্নখিনি ভালকৈ চাই ল'বা কেইটা প্ৰশ্ন আছে তাক মানে ডিভাইড কৰি ল'বা কিমান সময় দিব লাগিব প্ৰত্যেক প্ৰশ্নলৈ তাৰপিছত ষ্টে কাল্ম এণ্ড ফ'কাছড তোমালোকে যেতিয়া এক্সামিনেশ্যন দি থকা সময়ত তোমালোকে চাবা যে তোমালোকৰ ফ'কাছ লেভেল যোনটো থাকে ফ'কাছ লেভেলটো ঠিক থাকিব লাগে তোমালোকে মানে ধৰক ডিষ্ট্ৰেকশ্যন হ'ব নালাগে বাহিৰত কি হৈ আছে বা শিক্ষকে কি ক'লে অন্য ছাত্ৰ ছাত্ৰীসকলে কোনে কি কৰি আছে কাৰ লগত কোনে কথা পাতি আছে বা কোনোবা নকল মাৰি আছে নেকি নে কি ধৰণৰ এনেকুৱা ধৰণৰ ধৰক তোমালোকৰ ডিষ্ট্ৰেকশ্যনৰ সন্মুখীন হ'ব পাৰা এক্সামিনেশ্যনৰ পিৰিয়ডত কিন্তু সেই সময়ত তোমালোকে নিজক এটা মানে ধৰক ধৈৰ্য ধৰিব লাগিব নিজক কণ্ট্ৰলত ৰাখিব লাগিব আৰু এটা কালমনেছ মেইনটেইন কৰিব লাগিব শান্ত পৰিৱেশত মানে তোমালোকে নিজৰ মাইণ্ডত লৈ যাব লাগিব আৰু ফ'কাছ থাকিব লাগিব ফ'কাছ লেভেলটো মানে 100% থাকিব লাগিব নহ'লে তোমালোকৰ ধৰা তোমালোক প্ৰশ্ন উত্তৰ তোমালোকে লিখোঁতে ভুল হ'ব পাৰে জনা প্ৰশ্নকেইটা ভুল হ'ব পাৰে কিছুমান প্ৰশ্ন কৰিলে কিছুমান নকৰিলে এনেকৈ ধৰণৰ ভুল হ'ব পাৰে গতিকে এইবোৰ কথা তোমালোকে মনত ৰাখিবা আৰু লাষ্ট এণ্ড ইম্পৰ্টেণ্ট পইণ্ট ইজ ডণ্ট পেনিক মানে ভয় নকৰিবা যদি তোমালোকৰ আশা অনুসৰি যদি তোমালোকৰ প্ৰশ্নবোৰ অলপ টানকৈ আহিলে তোমালোকে যেনেকৈ ভাবিছিলা এনেকৈ নাহিলে তথাপি তোমালোকে ভয় নকৰিবা পেনিক হ'ব নালাগে বহুত ল'ৰা ছোৱালীয়ে কি কৰে এক্সাম সময়ত অলপ টান প্ৰশ্নবোৰ চালে সিহঁতি ভয় কৰে তাৰপিছত ভয়ত সিহঁতৰ মানে ধৰক কনফিডেন্স লেভেলটো মানে তল পৰি যায় আৰু তাৰ পিছত কি হয় সিহঁতৰ মানে লিখাৰ ওপৰত মানে প্ৰভাৱ পৰে সিহঁতি ভালকৈ নিলিখে যিটি লিখি গুচি আহে ভয়ৰ বাবে আৰু সেইকাৰণে সিহঁতৰ পৰীক্ষাটো বেয়া হয় গতিকে তোমালোকে প্ৰথম কথাটো মনত ৰাখিবা যে যিমান টান প্ৰশ্ন হ'লেও প্ৰথম অৱস্থাত এনেকৈ হয় প্ৰশ্ন পেপাৰ যেতিয়া তোমালোকৰ হাতত থাকিব তেতিয়া তোমালোকে এনেকুৱা লাগিব যে এই প্ৰশ্নটো মই পঢ়াই নাই নেকি এই প্ৰশ্নটো মই ভালকৈ নাজানো নেকি কেনেকৈ লিখিম এনেকৈ নিচিনা তোমালোকক লাগিব কেতিয়াবা এনেকৈ হৈ যাব যে মাইণ্ডটো পূৰা ব্লেংক হৈ গৈছে একোৱে নাই তেনেকুৱা নিচিনাও হ'ব কিন্তু তোমালোকে ধৈৰ্য ধৰিবা আৰু অলপ সময় যাব দিবা অলপ টাইমটো পাৰ হ'ব দিবা প্ৰশ্ন পেপাৰ পঢ়িবা ভালকৈ প্ৰশ্ন পঢ়িবা আৰু যোনটো ইজি প্ৰশ্ন তাক লৈ বহিবা আৰু সেইটো কৰিব চেষ্টা কৰিবা এটা দুটা প্ৰশ্ন কৰাৰ পাছত তোমাৰ কনফিডেন্স লেভেলটো বাঢ়ি যাব আৰু লগে লগে তোমালোকৰ মানে যোনটো পাহৰি গৈছিলা যোন প্ৰশ্নৰ উত্তৰ সেইখিনি আকৌ তোমালোকৰ মনত আহি যাব আৰু তোমালোকে লিখিব পাৰিবা গতিকে এনেদৰে যদি তোমালোকে এক্সামিনেশ্যনটো দিব চেষ্টা কৰা এনেকৈ কৰি যদি তোমালোকে প্ৰিপাৰেশ্যন কৰা তোমালোকৰ নিশ্চয় পৰীক্ষাটো ভাল হ'ব মোৰ ফালৰ পৰা সকলোকে শুভেচ্ছা থাকিল তোমালোকে সকলোকে ভালদৰে এক্সামিনেশ্যন দিবা ভালকৈ পৰীক্ষা দিবা আৰু ভাল মাৰ্ক লৈ তোমালোকে পৰীক্ষাটো উত্তীৰ্ণ হ'বৰ কাৰণে চেষ্টা কৰিবা থ্যাংক ইউ ভেৰি মাছ ফৰ ৱাচিং দিছ কণ্টেণ্ট in future also if you want to listen this type of content then please click on the subscribe button click koriba aru all belot click kori all tumaluke click kori loba aru ei video khon jodi tumaluke bhal lagise like aru comment koriba